নমস্কাৰ, এতিয়া দেখাবলৈ লৈছোঁ কেইযোৰমান নুনি কটনৰ কাপোৰ। এইযোৰ হৈছে নুনি কটনৰ, ৰেডি কৰি থোৱা হোৱা নাই বাৰু, ৰেডি কৰি দিয়া হ'ব কাপোৰযোৰ। খুব ধুনীয়া হয়, ভিতৰত এনেকৈ বুটা আছে আৰু এখন মেখেলাখন হ'ব আৰু ব্লাউজ পিচটো 2500 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ এযোৰ হ'ব নুনি কটনৰ, এযোৰ খুব ধুনীয়া লাগিছে কাপোৰযোৰ। 2500 টকাত ৰেডিটোৱে পাব, খুব ধুনীয়াকৈ মেখেলাখন এখন হ'ব। এযোৰ এযোৰ নুনি কটনৰ হ'ব, ইয়াৰ দামো হ'ব, এযোৰ অলপ হেভি আছে, এযোৰ 2600 টকা হ'ব। ধুনীয়াকৈ ৰেডি কৰি দিয়া হ'ব 2600 টকাত এযোৰ। এযোৰ এযোৰ নুনি কটন হ'ব, এযোৰ 2500 টকাত ৰেডিটোৱে পাব, কালাৰটো খুব ধুনীয়া। এযোৰ এযোৰ হ'ব নুনি কটনৰ, এযোৰ 2500 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব। এযোৰ এযোৰ নুনি কটনৰ, এযোৰ হ'ব 2500 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব। এযোৰ এযোৰ হ'ব নুনি কটনৰ, এযোৰ কাপোৰযোৰ বহুতে বিচাৰি আছিলে, এযোৰ 2500 টকাত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এযোৰ এযোৰ হ'ব নুনি কটনৰ, 2500 টকাত ল'ব পাৰিব। এযোৰ নুনি কটন 2500 টকাত ল'ব পাৰিব, এযোৰ এযোৰ নুনি কটনৰ 2500 টকাত ল'ব পাৰিব। হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব পাৰিব ইয়াৰ কিবা ভাল লাগিলে। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002708933।